নমস্কাৰ মোৰ নাম প্ৰণৱ দাস আৰু শ্বৰ্ট এণ্ড চিম্পল নামৰ ইউটিউব চেনেললৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ এই চেনেলটোৰ মাজেৰে চাইণ্টিফিকেলি কেনেকৈ আমি যিকোনো ড্ৰয়িং আঁকিব পাৰোঁ সহজে সেইটো শিকোৱা হৈছে আৰু আশা কৰোঁ তোমালোকে ইয়াৰ পৰা উপকৃত হ'বা কিছুমান ভিডিঅ' আছে য'ত নেকি টাইম লেপ্স কৰি স্পীডত দেখুওৱা হয় মই সেইটো কৰা নাই কাৰণ এইটো এডুকেশ্যনেল ভিডিঅ' তোমালোকে লাহে লাহে ভালকৈ চাই যাবা আৰু কাৰণ ইয়াৰ পৰা তোমালোকে শিকিলেহে মোৰ কষ্টৰ মই ফল পাম গতিকে তোমালোকে ভিডিঅ'টো চাবা আৰু চাই কেনেকুৱা পালা মোক কমেণ্টত জনাবা আৰু কিবা যদি ড্ৰয়িং কৰোঁতে সমস্যা হৈছে এইটো মই আঁকিব পৰা নাই এইটো কি তেতিয়াহ'লে জনাবা কমেণ্টত জনালে মই তোমালোকৰ তাৰ ওপৰত বেছ কৰি মই ভিডিঅ' এটা বনাই দিম ঠিক আছে গতিকে আহা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল চিটি আঁকিবৰ কাৰণে সাধাৰণতে সদায় পাৰ্স্পেক্টিভৰ ৰুল ইউজ কৰিব লাগে পাৰ্স্পেক্টিভৰ ৰুল ইউজ নকৰিলে আমি ভালকৈ এখন চিটি আঁকিব নোৱাৰিম তাক ড্ৰ কৰিবৰ কাৰণে এটা কাম কৰিলে হ'ল ফাৰ্ষ্টতে এটা আই লেভেলটো ড্ৰ কৰিলোঁ ঠিক আছে আমি আই লেভেলটো ড্ৰ কৰিলোঁ আই লেভেলটো ড্ৰ কৰাৰ পিছত আমি কিমানৰ ভিতৰত থাকিম সেইটো আমি ছিলেক্ট কৰি ল'লোঁ ধৰক আমি এইখিনিৰ ভিতৰত থাকিম ঠিক আছে এইটো ক্ৰছ মাৰ্ক কৰি দিলোঁ ঠিক আছে ফাৰ্ষ্টতে কি এটা মাল্টিপ্লাই কৰি ল'লে হ'ল এনেকুৱাকৈ ক্ৰছ এটা দি ল'বা ঠিক আছে আমি আজি চিটিখন ওৱান পইণ্ট পাৰ্স্পেক্টিভত আমি ড্ৰ কৰিম ঠিক আছে এই যে পইণ্টটো আছা এইটো কয় ভেনিচিং পইণ্ট এইখন ওৱান পইণ্ট পাৰ্স্পেক্টিভৰ ছবি যিহেতু ইয়াত ভেনিচিং পইণ্ট এটা থাকিব ঠিক আছে এইটো হৈছে ভেনিচিং পইণ্ট এতিয়া এই পইণ্টটোত ধৰা হ'ল আমাৰ এইখন ফুটপাথ ঠিক আছে এই ফুটপাথখন ক'ত শেষ হ'ব এই পইণ্টটোত শেষ হ'ব ফাৰ্ষ্টতে আমি ফুটপাথৰ পৰাই ষ্টাৰ্ট কৰিছোঁ এইটো ফুটপাথ লাগিছেনে লগা নাই ন এইফালেও আমি ফুটপাথ দি ল'লোঁ ঠিক আছে লগা নাই ন ফুটপাথৰ থিকনেছটো সৰু কৰিছোঁ তেতিয়া ৱাইড এৰিয়া এটা আমি দেখাব পাৰিম ফুটপাথটো দি ল'লোঁ ঠিক আছে এইফালেও আমি শ্বেডিং কৰি ফুটপাথটো দি ল'লোঁ ঠিক আছে আমি দুইফালে এতিয়া ফুটপাথটো আমাৰ দি লোৱা হ'ল এতিয়া আমাৰ কি হয় এই ফুট আমাৰ যিবোৰ গলি থাকে মানে মাৰ্কেটৰ এই ফুটপাথৰ কাষতে বহুত দূৰ আজিকালিহে শ্বপিং মলবোৰ মানে বহুত দূৰত বনোৱা হৈছে ফুটপাথতকৈ কিন্তু আমি ধৰক ফেঞ্চি বজাৰৰ গলি এটা আঁকিছোঁ তেতিয়া কি হয় ফুটপাথৰ কাষতে দোকানবোৰ থাকে তুমি অনুমান এটা কৰিবা যেতিয়া আমি ড্ৰয়িং কৰোঁ সেইকাৰণে কি হয় ৰেচিঅ' প্ৰপৰ্চন জানিব লাগে অকল এটা ড্ৰয়িং কৰিলে সেইকাৰণে ক্লাছবিলাক মই কৈ থাকোঁ নহয় যে তোমালোকে ড্ৰয়িং যেতিয়া কৰিবা টাইম লেপ্সৰ নিচিনা এইখন আঁকিলে যোৱা ক্লাছটোতো কৈছোঁ যে টাইম লেপ্সৰ নিচিনা যদি ক্লাছটো কৰা তেতিয়াহ'লে মই আঁকিছোঁ এই ড্ৰয়িংখনৰ বিউটিটো দেখা পাবা যে এইখন এখন ধুনীয়া ড্ৰয়িং নাইবা এইখন এখন ধুনীয়া পেইণ্টিং বাছ তুমি সেইখন চালা বা এইটো এনেকৈ এনেকৈ তাৰ লগত ৰিলেটেড টপিকখিনি তুমি গম নোপোৱা ঠিক আছে এতিয়া ধৰা হ'ল কি কথাবোৰ তোমালোকৰ মনৰ পৰা গুচি যায় এতিয়া আমি এতিয়া বিল্ডিং বনাম ঠিক আছে মই তোমাক এটা প্ৰব্লেমটো যেতিয়া হ'ব প্ৰব্লেম কৰি মই বুজাই দিওঁ ঠিক আছে ইয়াতে আমি চাবা দেই নৰ্মেলি মই কৈ আছোঁ ইয়াতে আমি এতিয়া বিল্ডিং আঁকিম চাবা তোমালোকে এনেকুৱাকৈহে আঁকা যদি কোনোবাই জানা আৰু চাই আছা তেতিয়াহ'লে চাবা এনেকুৱাকৈ বিল্ডিং আঁকিছা ভালকৈ চাবা কি ভুল হয় ভুল হোৱাটো আগে জানিব লাগিব ঠিক আছে তাৰপিছত তোমালোকে এনেকুৱাকৈ বিল্ডিঙৰ দৰ্জা দিছা ঠিক আছে ইয়ালৈকে অ'কে মই যে শিকাইছোঁ ইয়াতে তোমালোকে বস্তুখিনি শিকি লোৱা ভালকৈ ঠিক আছে কি ভুল হয় আমাৰ পাৰ্স্পেক্টিভো শিকিছা ধুনীয়াকৈ তুমি বিল্ডিঙো আঁকিলা কি ধুনীয়া বিল্ডিঙৰ কাষত তুমি
গছো দিলা, ইয়াতে দিলা, ঠিক আছে, এভৰিথিং অ'কে। এইফালেও তুমি ট্ৰি দিলা, আৰু ট্ৰি আঁকিলেতো গমেই নাপায় সবচেয়ে আটাইতকৈ মোৰ মনত দেই মোৰ ধাৰণা আটাইতকৈ ডেঞ্জাৰ বস্তুটো হৈছে ট্ৰি ছবিত। কাৰণ ছবিয়ে ট্ৰি আঁকি দিলে ছবিখন ধুনীয়া দেখা যায়, পিছফালৰ ট্ৰিটো, ইয়াতে পাৰ্স্পেক্টিভৰ কোনো ৰোলো নাই, পিছফালৰ ট্ৰিটোও যদি ডাঙৰকৈ দিয়া, ইয়াৰ ট্ৰিটো যদি সৰুকৈ দিয়া, পিছফালৰ ট্ৰিটো বেছি ডাঙৰ ইয়াতকৈ, সেইকাৰণে এইটো ডাঙৰ হৈছে। গতিকে ট্ৰি দিয়াৰ লগে লগে ছবি এখনৰ তুমি ভুলটো ধৰিব নোৱাৰিবা আৰু তোমাৰ ছবিখনো ভাল দেখা হ'ব। কিন্তু সেইটো নহয়, তুমি চাইণ্টিফিকেলি বস্তুটো জানিব লাগিব। এতিয়া মই জানিবৰ কাৰণে এইটো কৈ আছিলোঁ যে আমি এনেকৈ বিল্ডিং দিলোঁ, দিয়াৰ পিছত আমি ফুটপাথটো এইটো আঁকিলোঁ, ঠিক আছে। এতিয়া কি হৈছে আমি ভালকৈ চোৱা, আমি এখন দৰ্জা দিছোঁ, ইয়াতে খিৰিকী দিছোঁ, ঠিক আছে। যেতিয়া তুমি এইটো আঁকিবা, তুমি এইটো চাবা যে আমাৰ এই ফুটপাথটো কিমান, ঠিক আছে, এই ফুটপাথটো কিমান। ধৰা হ'ল তোমালোকৰ স্কুলতে চাব পাৰা, এজন নৰ্মেল মানুহে যদি এই ফুটপাথটোত এনেকৈ শুই দিয়ে তেতিয়া গোটেই ফুটপাথটো কভাৰ কৰিবনে? নকৰে, এই ফুটপাথতকৈ অলপমান আগবাঢ়ি যাব। তোমালোকে আইডিয়াটো সেনেকৈ কৰিবা, ঠিক আছে। তাৰমানে এই ফুটপাথটো কিমান 3 ফিটমানৰ হ'ব আৰু মানুহ এজন কিমান 5 ফিটমান, ঠিক আছে। মই কি কৈছোঁ বুজি পাইছা? এই ফুটপাথটো 3 ফিট আৰু মানুহজন 4-5 ধৰা হ'ল, ইমানমান হ'ব। গতিকে ইয়াতে যদি এখন দৰ্জা থাকে সিটো সোমাব লাগিব, ইয়াৰ ইমান ওখ, চাবা ইয়াৰে এই 4-5 এইটো 5 আহিবতো, গতিকে তুমি ইয়াতে এটা আৰ্ক এটা ড্ৰ কৰা। গতিকে ইয়াতে যদি আচলতে এখন দৰ্জা আঁকিব লাগিছিল তেতিয়াহ'লে দৰ্জাখন হ'ব লাগিছিল ইয়াতে, বুজি পাইছা? আৰু পাৰ্স্পেক্টিভৰ কাৰণে এইটো এনেকুৱা নহ'ব, এই দৰ্জাৰ এই লাইনটো এইফালে ইণ্ডিকেট কৰিব, দেখিছানে? এইডাল আই লেভেল বুলি কয়, আই লেভেলৰ সমান হ'ব, ঠিক আছে। আৰু এই সন্মুখৰ বিল্ডিঙৰ দৰ্জাটো কিমান হ'ব? ইমানমান হ'ব। আৰু এইটো যদি ফাৰ্ষ্ট ফ্ল'ৰ হয়, এই দৰ্জাটোতো ফাৰ্ষ্ট ফ্ল'ৰ নহয়, ছাপ'জ এই দৰ্জাৰ ওপৰত এনেকুৱা এটা আছে যাতে পানী নপৰে, ঠিক আছে। তাৰপিছত ধৰা হ'ল ইয়াতে এটা ফ্ল'ৰ আছে, সেই ফ্ল'ৰৰ ইয়াতে কিবা এখন হৰ্ডিং আছে, এইটো লাইনটো চাবা, হৰ্ডিংখন কিবা এটা আছে, কিবা 500 কিবা আছে আৰু লিখা হৈছে, আৰু ওপৰত আৰু কিবা এটা আছে, ঠিক আছে। এতিয়া নেক্সট বিল্ডিংটো আহিল, ঠিক আছে। এতিয়া বুজি পাইছা নহয় তুমি ক'ত কি দিব লাগে আৰু কি সমস্যা হয়? যদি ভিডিঅ'টো স্কিপ কৰা, এনেকুৱা বস্তুটো তোমালোকে শিকিব নোৱাৰিবা। এতিয়া ধৰা হ'ল নেক্সট, মই ইয়াত 5 ফিট কৰিছোঁ, ইয়াত আৰ্ক এটা ড্ৰ কৰিছোঁ আৰু ইয়াৰ দৰ্জাখন গম পাইছোঁ, ঠিক আছে। এতিয়া মানুহজন ইমানমান হ'ব, গতিকে মানুহজন যদি আঁকিব লাগে তেতিয়াহ'লে তুমি ইমানমান আঁকিব লাগিব। এজন খোজকঢ়া যদি মানুহ আঁকিব লাগে, ঠিক আছে, গতিকে মানুহ এজন যদি আঁকা লৈ গৈ আছে, এইটোত আঁকিলা মানুহজনৰ তেতিয়া পজিশ্যনটো এইটো হ'ল। ফাৰ্ষ্ট পজিশ্যন জানিব লাগিব আৰু ৰেচিঅ' প্ৰপৰ্চন জানিব লাগিব, ঠিক আছে। নেক্সট বিল্ডিংটো ক'ত আহিব? এইটো যদি ইয়াতে হয় তুমি চা, এইটো আই লেভেলত আছেনে? গোটেই এতিয়া তুমি ডাইৰেক্ট গম পাবা যে বাকীবিলাক বিল্ডিঙৰো এই দৰ্জাখন আই লেভেলতে থাকিব ফাৰ্ষ্ট ফ্ল'ৰৰ। ট্ৰি আছে, তাৰমানে চকুৱে যদি আমাৰ একে বস্তুটোৱে কণ্টিনিউ লৈ যায় তেতিয়াও দেখাত ধুনীয়া নহয়, আৰু যিকোনো বস্তুটো এটা ৰিলেক্সেশ্যন দিব লাগে, আৰু এই ৰিলেক্সেশ্যন দিবৰ কাৰণে আমি ট্ৰিবোৰ এপ্লাই কৰিছোঁ ইয়াতে। আৰু হ'ল ইয়াতে আছিলতো এইখন এখন দোকান, এইখন এখন দোকান, ইয়াতে সৰু চাই এটা তুমি টাবত এটা ট্ৰি দি দিয়া, তেতিয়া এইটো ট্ৰি যিমান ডাঙৰ দিছা ইয়াতে তুমি আঁকিলে গম পাবা যে ইয়াৰ টাবটো কিমান ডাঙৰ হ'ব। ইয়াতে এটা টাব দিলা, ইয়াতে এটা টাব দিলা, ঠিক আছে, তুমি এনেকৈ আঁকিব পাৰা। আৰু নেক্সট দোকানখন ক'ত হ'ব? ইয়াতে, ঠিক আছে। বাস এইখিনি, এইটো ফালে যেনেকৈ তুমি দোকান দিছা তুমি এইটো ফালেও দিব পাৰিবা, ঠিক আছে। আৰু তাৰপিছত মাজৰ লাইন পাত কাৰেক্টলি দিলেহে তো ৰাস্তা লাগিব, ঠিক আছে। যিমান দূৰলৈ যায় সিমান এইটো
ফিনিশ হৈ যাব ঠিক আছে ঠিক আছে তুমি মাজত তৰ পিছত ইয়াতে তুমি এইটো ভালে এখন ওয়াল দি দিয়া ওয়াল দিবৰ কাৰণে কিটা পোষ্ট দিলে হল তিয়া হে তোমাৰ ওয়াল যেন লাগিব ইয়াতে এটা পোষ্ট দিলা ইয়াতে এটা পোষ্ট দিলা কাছে আৰু কিটা ষ্ট্ৰীট লাইট দি দিলা ইয়াতে আমি ষ্ট্ৰীট লাইটটো দি দিছো ঠিক আছে আৰু ইয়াতে আমি পোষ্ট দি দিছো আৰু ইজি কৰাৰ কাৰণে আৰু এইফালে আমি বিল্ডিং তোমালোকে আঁকিবা এইফালে যেনেকৈ কিছু একফালে তুমি বিল্ডিং বনোৱা এইফালে দিব পাৰিবা ধৰ হ'ল এতিয়া এইফালে ষ্ট্ৰীট লাইট এইটো ষ্ট্ৰীট লাইটটো চাবা ষ্ট্ৰীট লাইটবোৰ আৰু এনেকৈ জইন কৰিবা ষ্ট্ৰীট লাইটবোৰ এইটো লাইনৰ পৰা জইন কৰিবা যদিহে সঁচাকৈ চোৱা এইটো ষ্ট্ৰীট লাইট মোৰ ভুল হৈ গৈছিল কিয় এনেকৈ দিয়াৰ লগে লগে হ'লেও সেইটো আঁকাৰ পিছত ধৰিব নোৱাৰি কিন্তু এইটো কাৰেক্ট হোৱা নাই ষ্ট্ৰীট লাইটটো ক'ত এই ইয়াতে পৰিব লাগিছিল একচুৱেলি ঠিক আছে মই আৰু ঠিক নকৰোঁ তাৰপিছত এইটো ষ্ট্ৰীট লাইট চাবা এইটো ইয়াতে হ'ব লাগিছিল ঠিক আছে এতিয়া বুজি পাইছা নহয় ষ্ট্ৰীট লাইটবোৰ কেনেকৈ দিয়ে আৰু বাল্বৰ তুমি যদি ইচ্ছা কৰা বাল্বৰ থিকনেছটো মিলাব পাৰিবা এটা এনেকৈ ওৱান পইণ্টত বাল্বৰ পজিশ্যনটো কেতিয়া কেনেকৈ হ'ব কিমান হ'ব গতিকে থ্ৰি ডি ইউজ কৰি আৰু পাৰ্স্পেক্টিভৰ ৰুল ইউজ কৰি এখন ছবি আমি এনেকৈ ভালকৈ আঁকিব পাৰোঁ আশা কৰোঁ আজিৰ ক্লাছটোৰ পৰা তোমালোকৰ অলপ হ'লেও লাভ হৈছে যদি মোৰ ক্লাছটোৰ পৰা লাভ হৈছে মোৰ ভিডিঅ'বোৰ লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা আজিলৈ ইমানে বাছ অহা নেক্সট ক্লাছত আৰু এটা ভিডিঅ' লৈ আহিম আৰু তেতিয়ালৈকে বাই বাই